আজি ৰঙৰ উৎসৱ হোলী। নিৰ্বাচনৰ মাজতে আনন্দত আত্মহাৰা ৰাজ্যবাসী। আবিৰৰ ৰঙত ৰঙীন হল মহানগৰবাসীও। ৰাজ্যৰ চাৰিওফালে চলি থকা নিৰ্বাচনৰ গৰম বতাহৰ মাজতে ৰাজ্যবাসীয়ে উদযাপন কৰিলে ৰঙৰ উৎসৱ ফাকুৱা। ৰাজ্যৰ লগতে মহানগৰবাসীৰ মাজতো দেখা পোৱা গ'ল হোলীৰ ব্যাপক উৎসাহ উদ্দীপনা। ভিন্নৰঙী ফাকু ফিচকাৰি মুখাৰে উভৈনদী হৈ পৰিল মহানগৰীৰ বজাৰসমূহ। কি ফাঁচী বজাৰ, কি গণেশগুৰি, আবিৰৰ ভিন্ন ৰঙী ৰঙেৰে ভৰি পৰিল মহানগৰীৰ বজাৰসমূহ। নিৰ্বাচনী গৰম বতাহৰ মাজতে আজি দৌল উৎসৱ। ৰাজ্যৰ লগতে মহানগৰবাসীয়ে উদযাপন কৰিলে দৌল উৎসৱ। কভিড প্ৰটকলৰ মাজেৰে ৰাজহুৱা অনুষ্ঠানৰ বাহিৰে সকলোৱে নিজাববীয়াকৈ অনুষ্ঠান অনুষ্ঠিত কৰি তেওঁলোকে উলহ মালহেৰে পালন কৰিলে দৌল উৎসৱ। সকলো একেলগে মিলি আমি হোলী খেলিছোঁ কিছু পৰিমাণে হ'লেও, অলপমান সাৱধানতা অৱলম্বন কৰি পেলাই। গতিকে বেছ ভাল লাগিছে যোৱাবাৰৰ তুলনাত। ইয়াতে আমি মানে ধেমালি কৰোঁ, ইজনৰ ফূৰ্তি ফাৰ্তা কৰোঁ। গতিকে এই ৰঙৰ উৎসৱটো আমি খুব ভালকৈ পালন কৰিব লাগে আচলতে। কিন্তু এইবাৰ যিহেতু কোভিড আছে, গতিকে অলপমান সাৱধান লগতে হ'বও লাগিব। বিভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ মাদাৰ অল্ড এজ হোমতো সুন্দৰভাৱে আয়োজন কৰা হয় হোলীৰ বিশেষ অনুষ্ঠান। আবিৰৰ ৰঙত মতলীয়া হ'ল 90 বছৰ ঊৰ্ধৰ আইতাসকল। অতীতৰ নিসংগতা পাহৰি ককাল ঘূৰাই নাচিলে, লগতে হোলীৰ গীতো গালে আইতাসকলে। সোঁৱৰিলে অতীতৰ সেই ভাল লগা দিনবোৰ। কলে হোলী উৎসৱৰ আঁৰৰ পৌৰাণিক কাহিনীও। সাক্ষাৎ ভগৱান, তেওঁ ফাগু খেলিছিলে ৰাধাৰ সতাই। ৰাধাৰ সতাইহে খেলিছিলে, তাৰপিছতহে কুকুৰবিলাক আহিছে। সেই দেখি এনেকুৱা এটা ডাঙৰ উৎসৱ নকৰাকৈ নেপায়। আগৰ খেল মানে আমি সৰুতে কইনা দৰা বনাওঁ। কইনা দৰা বনাই উমলোঁ স্কুল, আমি স্কুল যাবলৈ অলপমান দিন গ'লোঁ, খুব নিগলোঁ আৰু মেলটো খুব এতিয়া খুব ধুমধামে হেৰি গ'লে। আমাৰ আগতে আৰু বোকা পানী খেল হেৰি আছিল, এটাই সেয়া আৰু সেই খেলছিলোঁ। চলি মানুহ থাকোঁতে গোবৰ পানী গুলি পেলাই গাত মাৰি দিছিলোঁ। হোলী উৎসৱৰ এই পবিত্ৰ দিনটোত আইতাসকলৰ আশীৰ্বাদ ল'লে এডল যুৱতীয়ে। বহুত বেছি ভাল লাগিছে। আৰু মাদাৰ্ছ অল্ড এজ হোমৰ কথা আমি সদায় শুনি আহিছোঁ, ফেচবুক খুলিলে মাদাৰ্ছ অল্ড এজ হোম। আমি সকলোৰে আজি যেনেকৈ আমি ৰঙৰ উৎসৱ আমি হোলী খেলিছোঁ, সকলোৰে জীৱনটো ৰঙেৰে ভৰি পৰক, বিৰাট ভাল লাগিছে। আজি সঁচাকৈয়ে মানে বুজাব নোৱাৰা অনুভৱ, বহুত বেছি ভাল লাগিছে। নিজৰ পাৰ্চনেল যিবিলাক অশান্তি, মানসিক টেনশ্যন চব ইয়ালৈ আহি নাইকিয়া হৈ গ'ল। খুব ধুনীয়াকৈ হোলী খেলিলোঁ, নাচিলোঁ। ইয়ালৈ আহি ইমান বেছি ভাল লাগিছে। আইতাসকলৰ ইমান এনাৰ্জি, ইমান জোচ দেখি পেলাই মানে নিজকে আমি এতিয়া এই বয়সতে আমি ইমান এলাহ অনুভৱ কৰোঁ। কিবা গা চা ভাল লাগি নাই, কিন্তু আইতাহঁতক দেখাৰ লগে লগে তাকেইতো আইতাহঁতক দেখি আমাৰ নিজকে একদম সতেজ কৰি ৰাখিবলৈ মন গৈছে। বহুত বেছিয়ে সুখী হৈছোঁ। যিমান দুখ, যিমান কষ্ট যিবোৰ আছে, ইয়াতে আহি সকলোবোৰ পাহৰি যোৱা হয়। খুব বেছি আনন্দ কৰিছোঁ। ব্যাপক উৎসাহ উদ্দীপনাৰে মহানগৰী মাদাৰ্ছ অল্ড এজ হোমত আইতাসকলে উদযাপন কৰিলে ৰঙৰ উৎসৱ ফাকুৱা। ফাকুৱাক লৈ যথেষ্ট আনন্দিত উৎফুল্লিত হৈ পৰিল আইতাসকল। দিলে আনন্দৰ ৰঙৰ বাৰ্তা, দিলে ভাতৃত্ববোধৰ বাৰ্তা। কেমেৰা পাৰ্চন হেমন্তৰ সৈতে মই মনোজ দৰা, টাইম ইট।